So hello everyone. মই 8-9 পেপাৰখনৰ চামাৰীটো কৈ আছোঁ আপোনালোকক। মই অলৰেডি ৰেকৰ্ডিং কৰা আছিলে মানে ভিডিঅ'বোৰ, কিন্তু কি হৈছে চাউণ্ডত অলপ মই প্ৰব্লেম এটা মই পাই আছিলোঁ, মানে ছেভ কৰাৰ পিছতো চাউণ্ডটো অহা নাছিলে। চ' আজি আকৌ 8-9 মে মানে কৰি দিওঁ পেপাৰখনৰ চামাৰী, আৰু 10 তাৰিখখনো আজি আপলোড কৰি দিওঁ, মানে আজি দুটা ভিডিঅ' আপলোড হ'ব। 8-9 এতিয়া ইণ্টিগ্ৰেটেড হ'ব। তাৰপিছত 8 তাৰিখৰ পেপাৰখনত কি আছিলে, আমাৰ ডুবলছে আমি চৌদি আৰব গৈছিলে, আমাৰ ৱেষ্ট এছিয়া আৰু চাউথ এছিয়াৰ লিংক কৰিবলৈ। ইয়াত এটা ৰেলৱে লাইন এটা লিংক হ'ব। চ' এইটো মানে এইটো বহুত ভাল হ'ব। এইটোৱে কি কৰিব, আমাৰ ইণ্ডিয়াৰ পৰা গোটেই ইউৰোপ এণ্ড ৱেষ্ট এছিয়াৰ পৰা মানে ইণ্টাৰলিংকেজেছ কৰি দিব। আমাৰ যোনটো ডিপেণ্ডেঞ্চ আছিলে এতিয়া ইৰাণৰ চাৰ্ভাৰ সাপোৰ্ট, এইটো আমাৰ কমি যাব। এইটো ইম্পৰ্টেণ্ট হয়। তাৰপিছত আমাৰ ইণ্ডিয়াই ক্ৰুড অইলটো বেছি কিনিছে, চবতছে বেছি কিনিছে এপ্ৰিল মাহত ইম্পৰ্ট কৰিছে। চ' এইটো এটা ইম্পৰ্টেণ্ট হয়। 8 তাৰিখৰ কথা কৈ আছোঁ। তাৰপিছত এইটো ষ্টেটমেণ্টটো ইম্পৰ্টেণ্ট হয় যে ইণ্ডিয়া এতিয়া 1962 হৈ থকা নাই আৰু এতিয়া আমাৰ ইণ্ডিয়া চেঞ্জ হ'ল। 1962ত আমাৰ চাইনাৰ লগত আমি হাৰিছিলোঁ। চ' সেইটো কথাই কৈছে ইয়াত। কেৰি ফৰৱাৰ্ড হৈছে এইটো আয়াৰ ৱৰ্ল্ড এফেয়াৰ্ছৰ। আপোনালোকে ইয়াত ডিটেইলছ যদি মানে মোৰ বহুত ভাল লাগিলে, প্ৰচণ্ড ধৰণৰ ৱৰ্ল্ড এফেয়াৰ্ছ বুলি চেনেল আছে, তেখেতে আয়াৰ ভিডিঅ' বনাই, বহুত ভাল বনাই। চ' আপোনালোকে চাব সেইটো ভিডিঅ', মানে ছাজেষ্ট কৰোঁ। আৰু এইটোতো ইয়াতে কেৰি ফৰৱাৰ্ড হৈছে ৰাছিয়ান ক্ৰুডটো। চিডি নিউজ একো 8 তাৰিখে নাছিলে। লস্কৰ তৈবা আৰু জেইছে মহম্মদ, তেওঁলোকে আমাৰ নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি, আমাৰ যোনটো অফিচ হয় NIA অফিচ, তাত বোম ফিটিং কৰা তেনেকুৱা মানে চলি আছিলে। ইমান মানে এইটো ইণ্টাৰনেট চিকিউৰিটি মুদ্দা হয়, GS3। এইটো জাষ্ট এটা নিউজ হয় বাৰু, কিন্তু বহুত ইম্পৰ্টেণ্ট হয় আমাৰ ইণ্টাৰনেট কনফ্লিক্টছৰ পৰা। আপোনালোকে যদি মন কৰিছে, ৰিচেণ্টলি জম্মু এণ্ড কাশ্মীৰতে হওক, বহুত টেৰৰিষ্ট এটেক হৈ আছে আমাৰ ইণ্ডিয়াত। ৱাই? বিকজ অফ G20 নেক্সট মান্থ আছে জম্মু এণ্ড কাশ্মীৰ। চ' টেৰৰিষ্ট অৰ্গেনাইজেশ্যনবোৰে কৈছে যে আমি মানে হ'ব নিদিম সেইটো আমি। চ' বহুত আৰ্মিও এট প্ৰেজেণ্ট বহুত ঢুকাই আছে আমাৰ এই দেশত। এইটো বহুত মানে বেয়া নিউজটো ইম্পৰ্টেণ্ট হয়। কিন্তু উমাং এইটো এটা এপ হয়, এইটো এটা ইণ্টিগ্ৰেটেড এপ হয়, ঠিক আছে। ইয়াত ইণ্টিগ্ৰেটেড এপ মানে গোটেই গভৰ্ণমেণ্ট স্কিমছখিনি যিমান আছে, গভৰ্ণমেণ্ট স্কিমবোৰ এই দ্বাৰা দি আপোনালোকে এপ্লাই কৰিব পাৰে। চ' এইটোৱে কৈছে যে ইয়াত যে আমাৰ অসমৰ বেছ স্কিম চেক্টৰ, ছ'চিয়েল চেক্টৰত কেইটা আছে, মানে ছ'চিয়েল চেক্টৰ স্কিম কেইটা আছে, অসমৰ 5টা আছে। এডিটৰিয়েলটো এইটো ইম্পৰ্টেণ্ট নহয়, দেখাত ইম্পৰ্টেণ্ট টাইপ লাগিব পাৰে, কিন্তু ইম্পৰ্টেণ্ট নহয়। ৰেজিং দি বাৰ SCO আৰু G20 ইয়াত কৈছে যে আমাৰ ইণ্ডিয়াই মানে এতিয়া বহুতখিনি ছাবমিট কৰি আছে, হয় নে? SCO সেইদিনাখন হোষ্ট কৰিলে, এতিয়া G20 হোষ্ট কৰি আছে। চ' এটা ডাঙৰ ৰেছপনচিবিলিটি লৈ আছে এট প্ৰেজেণ্ট আমাৰ ইণ্ডিয়াই, সেইটো কথা ইয়াত কৈছে। হিলিং টাৰ্টছ অন ৰিভেলছ, ইয়াত লেফ্ট উইং ৰাইট উইঙৰ কথা কৈছে। হোৱাট ইজ লেফ্ট উইং আপোনালোকে জনাটো উচিত হয়। ৰাইট উইঙো কি হয়, এইটো ইণ্টাৰনেল চিকিউৰিটি মুদ্দা হয়। ইয়াত মাওইষ্ট নক্সালিজমৰ কথা আছে। GS3 পাৰ্ট হয় ইণ্টাৰনেল চিকিউৰিটি। অ'কে, এটা ছেভ হ'ল। এইটো চেঞ্চাছ হৈছে হাউচ হোল্ড কনজিউমাৰ এক্সপেণ্ডিচাৰ ছাৰ্ভে। আমি হাউচ হোল্ড কনজিউমাৰ, আমাৰ ইণ্ডিভিজুৱেল, আমাৰ এখন ঘৰত কিমানখিনি এক্সপেণ্ডিচাৰ কৰোঁ তাৰ ওপৰত হৈছিলে। কিন্তু ইয়াত বহুত জমনি কথা এটা, এভেইলেবিলিটি দেখিছে 444 দি দিছে, কিন্তু ইয়াত চেঞ্চাছে হোৱা নাই ৰুৰেল আৰ্বানত। চ' মানে এইটো এনেকুৱা একো ঘটনা হৈছে, ইয়াত ধুনীয়াকৈ লিখিছে যে প্ৰেছক্ৰিপশ্যনটো দিছে উইদাউট ডায়েগন'চিছ, হয়নে? চ' সেইটো কথাই কৈছে যে এনেকৈতো হ'লে নহ'ব ন বস্তুবোৰ। চ' এইটো ইম্পৰ্টেণ্ট হয়, এইটো পূৰা যদি আপোনালোকে অলৰেডি পঢ়িছে, এইটো ইম্পৰ্টেণ্ট হয়। ইয়াৰ পৰা ডাটাখিনি আপোনালোকে ল'ব লাগিব আৰু এটা অভাৰভিউ ফিল আপ কৰিব লাগিব, এইটো ইম্পৰ্টেণ্ট হয়। 8 তাৰিখত। তাৰপিছত 9 তাৰিখ PM কেয়াৰ্ছ, কি হয় PM কেয়াৰ্ছ, এইটো ইম্পৰ্টেণ্ট হয়। ইমানখিনি ফৰেইন ডনেশ্যনছ আমাৰ ইণ্ডিয়াত আহিছিলে ইন 3 years। চ' PM কেয়াৰ্ছ কি হয়, চিটিজেন এছিষ্টেন্স এণ্ড ৰিলিফ ইন ইমাৰ্জেঞ্চি চিটুৱেশ্যনছ ফাণ্ড। অ'কে, কেৰালা ইছটো ইম্পৰ্টেণ্ট নহয়, কিন্তু যদি মাছালা নিউজ লাগে ইউ কেন গো ফৰ ইট এণ্ড ৰিড এবাউট ইট। এক্সপ্লেইন PMLA চবচে ইম্পৰ্টেণ্ট হয়, কি হয়, প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং হয় কি এইটো চাওঁ হয়। আমাৰ প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টত চেঞ্জেছ কিছুমান আনিব বিচাৰিছে আমাৰ গভৰ্ণমেণ্টে। কি কৰিছে, এই কৰাপশ্যনবোৰ যে হৈ থাকে
চৰি PMLA ইয়াত কি হয়, এইটো চাৰ্টাৰ্ড একাউণ্টেণ্ট কোম্পানী ছেক্ৰেটাৰিজ তেওঁলোককো এপইণ্ট কৰিব অডিট কৰিবলৈ, একাউণ্টছৰ মানে ফাইনেন্সিয়েল ট্ৰানজেকশ্যনছবোৰ চাবলৈ। চ' ইয়াত সেইটো কাৰণে ইম্পৰ্টেণ্ট হয়, সেইটো পঢ়িব। চ' ডেট চাইড ইয়াত মই এটা কথা কৈ দিছোঁ, ইয়াত IPC আৰু CRPC কথা আছে, কিন্তু আমাক এছপিৰেণ্ট ফেজত এতিয়া আমাক অকল কনষ্টিটিউশ্যন অফ ইণ্ডিয়া IPC CRPC লাগিব প্ৰেক্টিকেল দুনিয়াত যেতিয়া আমি নামিম। ইয়াত এটা কথা আছে, মই ইনশ্বৰ্ট কৈ দিছোঁ, IPC 76 ছেকশ্যনটোত কি আছে। চ' ডেট চাইড যদি এজন ছিনিয়ৰ এজন পুলিচ অফিচাৰ یا আৰ্মি পাৰ্চনেলক কয় যে ইউ কেন শ্বুট ছামৱান, তেন্তে সেই বস্তুটো লিগেল হয়, ইট ইজ নট ইলিগেল। সেই পুলিচজনৰ ওপৰত या আৰ্মি পাৰ্চনজনৰ ওপৰত কেছ ফাইল কৰিব নোৱাৰে, বিকজ দে হেভ গট দি অৰ্ডাৰ ফ্ৰম ছিনিয়ৰ। ঠিক আছে, চ' এইটোৱে আছিলে ইন শ্বৰ্ট মই কৈ দিছোঁ। ইভেন CRPC অলছ' স্পীকছ দি ছেম এবাউট ইট। হয়তো IPC কথা কৈছোঁ, ইভেন CRPC ছেমেই হয়। ইভেন ইয়াত চাওক, আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট 1958, আৰ্ম ফ'ৰ্চেছৰ মানে স্পেচিয়েল পাৱাৰ্ছ এক্ট আছে ইয়াত আৰ্ম ফ'ৰ্চেছৰ। ঠিক আছে, তাৰপিছত ফাৰ্ম এক্সপ'ৰ্টছ দি বিগাৰ পিকচাৰ, এইটো মেইনছৰ হয় পুৰা ফুললি। ইয়াত কৈছে যে অইল আমি চাওক, আমাৰ ইণ্ডিয়াৰ চবতছে কি এক্সপৰ্ট বেছি কৰে, মেইন প্ৰডাক্টছ নন বাচমতি ৰাইচ, চুগাৰ, বাচমতি ৰাইচ, এইখিনি মেইন প্ৰডাক্টছটো আমি চবতছে বেছি এক্সপৰ্ট কৰোঁ। টপ এগ্ৰি প্ৰডাক্টছত ছেকেণ্ড হৈ গ'ল নন বাচমতি। এগ্ৰি GS3 হয়। এগ্ৰিকালচাৰ আজিকালি এইটো ইকনমিৰ লগত বুলি কৈছে, কিন্তু এইটো মই এটা বেলেগ ছাবজেক্ট মানো আজিকালি, কাৰণ বহুত কুৱেশ্যনছ আহে এগ্ৰিকালচাৰৰ পৰা। চ' এইটো বেলেগ ছাবজেক্ট এটাই ক'ব পাৰি GS3ত, কিন্তু এনেই ইকনমি ছেকশ্যনতে পৰে চিলেবাছখন, কিন্তু এইটো মই বেলেগকৈ মানো। চ' ইয়াত অইল এক্সপৰ্টছৰ কথা আছে, আৰু ইম্পৰ্ট আমি অইল ইম্পৰ্ট আমি চবতছে বেছি কৈছোঁ, এক্সপৰ্ট কৰিছোঁ মেৰিন প্ৰডাক্টছখিনি আমি চবতছে বেছি এক্সপৰ্ট কৰোঁ, সেইটো বস্তু ইয়াত আছে। এতিয়া ফৰেষ্ট ফায়াৰ গোৱাত হৈছে ক'ত হৈছে সেইটো ইমান ইম্পৰ্টেণ্ট নহয়, কিন্তু ফৰেষ্ট ফায়াৰ হয় কেনেকৈ সেইটো ইম্পৰ্টেণ্ট। ইয়াত চাওক লিখা আছে, কণ্ডিউচিভ এনভাইৰনমেণ্ট ইন এক্সট্ৰিম ৱেডাৰ কণ্ডিশ্যনছ, ডেফিচিয়েণ্ট ৰেইনফল ইন দি প্ৰিচিডিং পিৰিয়ড ছিজন, unusually high temperatures, low moisture and humidity related to fires. চ' এই circumstances-খিনি এট এনি প্লেচ যদি হয় তেন্তে তাত ফৰেষ্ট ফায়াৰ হ'বই, নট অনলি গোৱা। কিন্তু গোৱাত কিয় ইমান ইম্পৰ্টেঞ্চ দিছে, এনভাইৰমেণ্টেলিষ্টটো ৱৰিড হৈছে, কাৰণ 40 years গোৱাত এনেকুৱা ছিটুৱেশ্যন হোৱা নাছিলে। চ' সেইটো কাৰণে ইম্পৰ্টেণ্ট হৈ যায় বস্তুটোকে, মানে ছিটুৱেশ্যনটো ইম্পৰ্টেণ্ট হৈ যায়। ৱৰ্ল্ডত নেতানয়াহু যোন আপোনাৰ ইজৰাইলৰ প্ৰাইম মিনিষ্টাৰ, তেখেতৰ ওপৰত মানে অলপ প্ৰটেষ্ট চলি আছে, কিন্তু ইম্পৰ্টেণ্ট নহয় এই নিউজটো। এতিয়া জাপৰিজিয়া কি হয়, এটা নিউক্লিয়াৰ প্লেণ্ট হয়, ক'ত আছে, ইউক্ৰেইনত আছে। ৱৰি হৈছে UN, কিয়, কাৰণ ৰাছিয়াই ৰিচেণ্টলি জাপৰিজিয়াৰ ওচৰৰ কিছুমান লেণ্ড ৰাছিয়াই অকুপাই কৰিলে। চ' অকুপাই কৰি তাত মানুহ মানে আছে, চ' সেইটো কাৰণে অলপ তেনেকুৱা। আমি জাষ্ট জানি থোৱাটো উচিত, কিন্তু আমি ডিপ সোমাব নালাগে। এতিয়া ফানী এটা চবতছে ফানী নিউজ এটা আছিলে যি পাকিস্তান, চাইনা, আফগানিস্তানে দে আৰ টকিং এবাউট টেৰৰিজিম, মানে টেৰৰিষ্ট কাণ্ট্ৰিয়ে টেৰৰিজিম কমবেক কৰিবলৈ কাউণ্টাৰ টেৰৰিজিম। চ' এইটো কিয় ফানী নিউজ নহ'ব, যদি য়েছ ইফ দে আৰ চিৰিয়াছ এবাউট দিছ টপিক টেৰৰিজিম, তেন্তে তেখেতলোকে কিবা এটা কৰিব। আৰু যদি নকৰে তেন্তে এইটো জাষ্ট এটা মানে এই যে কয় ন, বাহিৰৰ পিনৰ পৰা দেখাইছোঁ ভিতৰৰ পিনৰ পৰা খোকলা, চ' তেনেকুৱা এটা মানে আৰু বাহিৰছে মানে একদম আমি এইটো কৰিছোঁ সেইটো কৰিছোঁ, ভিতৰৰ পিনৰ একো নাই হোৱা। চ' সেইটো এতিয়া ক্ৰুড অইলৰ এতিয়া মানে কম্পিটিশ্যন হৈ আছে চাইনা আৰু ইণ্ডিয়াৰ মাজত, ৰাছিয়ান ক্ৰুড অইলটো কোনে বেছি ইম্পৰ্ট কৰিব পাৰে, চ' সেইটোৱে হয়। চ' ইণ্ডিয়া আমাৰ ৰেকৰ্ড কৰি দিলে এপ্ৰিলত, মানে আমি চাইনা ভৰালোঁ ইনচত আৰু, কিন্তু এইটো ৱৰ্থলেছ নিউজটো ইম্পৰ্টেণ্ট নহয়, জাষ্ট এনেই জানি থোৱাটো উচিত আৰু এভৰি চিটিজেন। চাওক আইডিয়া এক্সচেঞ্জ মই কেতিয়াও নকওঁ পঢ়িবলৈ, কিন্তু কেতিয়াবা কিছুমান লাইনছ ইম্পৰ্টেণ্ট হয়। ক'ভিড টাইমছত আমাৰ কি হৈছিলে, গভৰ্নেন্স আমাৰ ৱৰ্ল্ড লাইডটো টেষ্ট হৈছিলে। চ' কোনখন কাণ্ট্ৰি চবতছে গভৰ্নেন্স ভাল হয়, তেখেতলোকে ছাষ্টেইন কৰিলে, তেখেতলোকে সোনকালে ৰিকভাৰ কৰিলে ক'ভিডৰ পৰা। চ' সেইটো কথাই আছে। চ' মই ইয়াত গভৰ্নেন্স এনেও এখন গভৰ্নেন্স এটা আমাৰ ছাবজেক্ট এটা আছে GS2ত আছে পলিটি। ঠিক আছে, গভৰ্নেন্স মই পাৰ্চনেলি পঢ়িছোঁ M-Puriছাৰ পৰা, আপোনালোকেও চাই ল'ব কাৰ পৰা পঢ়ে। য়েছ, সেইখিনি আছিলে 8 তাৰিখৰ। আপোনালোকৰ যদি ভাল লাগিলে লাইক এটা কৰি দিব। এতিয়া মই 9 তাৰিখটো বনাই আছোঁ।